First of all, give respect and take respect. প্রথমতে সম্মান দিয়া যেতিয়া তুমি সম্মান পাবা গিভ লাভ এন্ড টেক লাভ তুমি প্রথমতে মরম দিয়া যেতিয়া তুমি মরম পাবা এজ এ টিচার তোমালোকৰ লগত তোমালোকৰ জীৱনৰ গৰিবৰ কাৰণে নিৰন্তৰ প্ৰয়াস কৰিছে ৰাতিপুৱাৰ পৰা ৰাতিপুৱা লৈকে তোমালোকৰ গ্ৰোথ অফ লাইফৰ কাৰণে চিন্তা কৰে সেই কৰাকে টিচাৰ যে বেড হেবিট মেক এ নয়েজ ইট ইজ এ বেড হেবিট যেতিয়া আমি হুলস্থুলীয়া পরিবেশ এটা সৃষ্টি করো এটা আমার সকলকে বেয়া অভ্যাস বেয়ারে ভাল তোমালকে বেয়া ভাল পোৱা না ভাল বেয়া পোৱা ভাল বেয়া পোৱা আপুনি কোনে ভাল বেয়া পোৱা ইয়েস বেয়া বেয়া পোৱা ভাল তো তোমালকে অলপাবতে যিটো কৰিছে স্টার্টিংত এটো ভাল হৈছে না বেয়া হৈছে তোমালোকলৈ আমাৰ এটা ৰিকুৱেষ্ট থাকিব যে তোমালোকে সেইটো কিপ আপ কৰা কিপ আপ কৰা মানে তোমালোকে এইটো আজিৰ পৰা ত্যাগ কৰিব দেখুৱাই দিছা আমাৰ পৰিচয় কেনেকৈ পোৱা যায় ব্যৱহাৰৰ যোগেৰে তো প্ৰথমতে আমি আমাৰ বাক কথা আচাৰ আচৰণ ব্যৱহাৰক আমি পৰিমাৰ্জিত কৰিব লাগে এইটো হৈছে সংস্কাৰ কি এইটো সংস্কাৰ তুমি যদি কাৰোবাক ভদ্ৰতাৰে মাত দিয়া তেওঁ যদি তোমালোকক মাত দি দিয়ে তোমালোকক ভাল লাগিব নে বেয়া লাগিব তোমালোকে এক্সেপ্ট কৰা যে মোক কোনোবাই ভাল ব্যৱহাৰ কৰিব আশা কৰা তোমালোকে তেনেহ'লে সেই অনুপাতে তেওঁ ভাল ব্যৱহাৰ দেখুৱাব লাগিব নে নাই তো ডিচিপ্লিন অফ লাইফ প্ৰথমতে তোমালোকে জীৱনৰ নিয়মানুৱৰ্তিতা জীৱনৰ শালীনতা জীৱনৰ পৰিমাৰ্জিত এই কথাবিলাকক তোমালোকে প্ৰথমতে বুজিবলৈ চেষ্টা কৰা জীৱন সকলোৱে যাপন কৰিছে কিন্তু জীৱনত যাপন কৰাৰ দৰে জীৱন কেইজনমান ব্যক্তিয়ে যাপন কৰিছে তোমালোকে জানা যোৱাবেলি আমাৰ কাৰণে এটা বেড ডে এছ ফৰ দি এছএমএছ পিপল ফৰ দি এছএমএছ নেশ্যনেল কাৰণে বেড ডে কাৰণ যোৱাবেলি কাব্য ঋষি নীলমণি ফুকনৰ প্ৰয়াত তোমালোকে জানা জানা কবিতা যিজনে সাধনা হিচাপে লৈছিল আপোনাক যিজনে সাধনা হিচাপে লৈছিল যাৰ কবিতাই জ্ঞানপীঠ বঁটা কঢ়িয়াই আনিবৰ কাৰণে সক্ষম হৈছিল ভাৰত চৰকাৰে তেওঁ পদ্মশ্ৰী বিভূষণেৰে বিভূষিত কৰিবৰ কাৰণে বাধ্য হৈছিল সেইগৰাকী কবি যোৱাকালি আমাৰ মাজৰ পৰা আঁতৰি গ'ল আমাৰ কাব্য জগত আমাৰ কবি জগত আমাৰ সাহিত্যিক জগত শূন্য হৈ গ'ল তেখেতৰ যিটো সৃষ্টিশীলতা আজিৰ কবিয়ে দিব নোৱাৰিব তেখেতৰ অৱৰ্তমানত যিটো আমাৰ ক্ষতি হ'ব সেইটো আমি পূৰণ কৰিব নোৱাৰিম তো তোমালোকৰ ভিতৰত এটা চেলেঞ্জ একচেপ্ট কৰা তোমালোকে যে যিসকল আমাৰ মাজৰ পৰা ওলাই গ'ল যিসকলে আমাক আদৰ্শ দি গ'ল যিসকলে আমাক আৰ্হি দেখুৱাই গ'ল আমি তেওঁলোকক আদৰ্শ হিচাপে লৈ আমিও আমাৰ জীৱনটো তেনেকুৱাকৈ গ'লো তোমালোকে যতীন্দ্ৰনাথ বৰুৱাৰ কবিতা শুনিছা মহামহা জীৱনৰ চাৰিগিৰে গঢ়িব পাৰোঁ জীৱন গঠি আমিও থৈ যাব পাৰোঁ খোজ সময় পালে সময় আমাক সকলোকে উঠুৱাই লৈ যাব জন্মৰ লগে লগে মৃত্যু নিশ্চিত মৃত্যুক কোনেও হাত এৰাব পৰা ক্ষমতা নাই কিন্তু মৃত্যুক অমৰ কৰিব পৰা ব্যৱস্থা আছে মৃত্যুক অমৰ কৰিব পৰা ব্যৱস্থা আছে মানুহৰ কৰ্ম কৰ্ম কোনবিলাক কৰ্ম হৈছে যিবিলাক কৰ্মই কাৰোবাৰ উপকাৰ সাধন কৰে নিজৰ উপকাৰ সাধন কৰে পিতৃ মাতৃৰ উপকাৰ সাধন কৰে অঞ্চলৰ উপকাৰ সাধন কৰে সমাজৰ উপকাৰ সাধন কৰে তো আমি আমাৰ জীৱনক পৰিমাৰ্জিত কৰি গঢ়িব নোৱাৰিলে সকলোবিলাক সাধন ব্যৰ্থ হৈ যাব আহিছে মানুহ গৈছে মানুহ মানুহ মায়া পাইছে পৃথিৱীত কিমান মানুহ আহিছে কিমান মানুহ গৈছে তোমালোকে জাষ্ট ইমাজিন কৰা যিসকল মানুহ মৰিলে সেইসকল মানুহ যদি নমৰিলেহেঁতেন আজি আমি এনেকৈ শান্তিপ্ৰিয়ভাৱে গৈ থাকিব পাৰিলোহেঁতেনে পৃথিৱীখন ইমান শান্তিপূৰ্ণ হৈ থাকিলেহেঁতেনে তো জন্ম আৰু মৃত্যুৰ স্বপ্নত আমাৰ এটা নিয়ন্ত্ৰণ ৰক্ষা কৰিছে ভাষাম্যতা এটা ৰক্ষা কৰিছে যাৰ যোগেদি আমি এটি সুস্থিৰ জীৱন যাপন কৰিব পাৰি আছো কিন্তু প্ৰশ্নটো হৈছে যে আমি কিমান সুস্থিৰ প্ৰশ্নটো হৈছে যে আমি কিমান শান্তপ্ৰিয় প্ৰশ্নটো হৈছে যে আমি নিজক কিমান আমি স্থিৰতাত ৰাখিছোঁ নিজক কিমান বুজিবলৈ সক্ষম হৈছোঁ আৰু নিজৰ যিখিনি দায়িত্ব আৰু কৰ্তব্য আছে সেইখিনিক আমি কেনেকৈ নিয়ন্ত্ৰিত পালন কৰিব পাৰিছোঁ নে নাই তাৰ কাৰণে আমি নিজক কিমানবাৰ প্ৰশ্ন কৰিছোঁ তোমালোকে দিনটোত নিজক কিমানবাৰ প্ৰশ্ন কৰা মই কি কৰিছোঁ কেনেকৈ কৰিছোঁ কিয় কৰিছোঁ তাৰ বাবে কৰিছোঁ কিমানবাৰ প্ৰশ্ন কৰা তোমালোকে কৰালে কেতিয়াবা প্ৰশ্ন তোমালোকে প্ৰশ্ন কৰিবলৈ আৰম্ভ কৰা তোমালোকে তোমালোকৰ মাক দেউতাকক সোধা যে তোমালোকে আমাক লৈ কিমান সুখী আমি সন্তান হিচাপে তোমালোকক সেইখিনি সুখ দিব পাৰিছোঁ নে নাই যিখিনি তোমালোকে আমাৰ পৰা আশা কৰা তোমালোকে কিমানখিনি আশা কৰা আমি নাজানো আমি জানিব খুজিছোঁ তোমালোকে কিমানখিনি আশা কৰা অনুগ্ৰহ কৰি কোৱা মাক দেউতাকৰ কাষত বহা কথা তোমালোকৰ শিক্ষক শিক্ষয়িত্ৰীৰ কাষত বহা এজ এ ফ্ৰেণ্ডলি তেওঁলোকৰ তোমালোকৰ কাৰণে গাইড এণ্ড ফিলচফাৰ
গতিকে তোমাৰ ওপৰ ভাল হতাই চিন্তা কৰে কাৰণে তোমাৰ ওপৰ কাৰণে টাইম স্পেন্ড কৰিছে স্যাক্রিফাইস কৰিছে তোমাৰ এই জিটো তোমাৰ ওপৰ কাৰণে কৰিছে তাৰ মূল্য আছে নে নাই প্ৰতিটো কামৰ মূল্য আছে নে নাই তো মূল্য বিচাৰনে নাই কি মূল্য বিচাৰ সফলতা নে বিফলতা বিফল মূল্য তো দুই ধৰণে নিৰ্ণয় হয় হয়তো বিফল হ'ব নহলে তোমাৰ লগত লাগে কৰো তোমালোকে কাইলে মেট্রিক পরীক্ষা দিবা তোমালোকে কি আশা করা নাকি যে মই চাকরি তো কাজ হও আশা করা তোমালোকে তোমালোকে ফেল নাম রাবার স্থানটা বিচরা নাকি তেনহলে তোমালোকক কেনে কই প্রিপার কৰিছে নিজ কেনে কে প্রস্তুত কৰিছে তোমালোকে তার কারণে যে তোমালোকে সফল হব লাগিব তোমালোকে যদি ভাবা যে মই সফল হব লাগিব তেনহলে তার কারণে প্রস্তুত কৰিব লাগিব না কেনে কই কৰিব কেনে কই কৰিছা কেনে কে কৰিবলে শিক্ষক শিক্ষকে তোমালোকক ডাইরেকশন দিছে সেই মতে তোমালোকে কৰিছা নে কৰা নাই তোমালোকে নিজ প্রশ্ন কৰিছা নে কৰা নাই তোমালোকে নিজ প্রশ্ন কৰিছা নে নাই সময় অপলতকে বলবান সময় যেতিয়া সর মারিব ন হয় তেতিয়া কারো সাধ্য নাই কি উলটাই সর মারে সময় যেতিয়া গতিয়াই পলাই দিব ন হয় তেতিয়া কারো সাধ্য নাই উঠি আহে গতিকে সময়ক সন্মান কৰিবলে শিকা সময়ৰ টিপনিৰা সদায় আগফালে পৰে যি সময়ৰ গতিত গতিখস মিলাব নোৱাৰে তেওঁ কেতিয়াও সফলতা পাব এতিয়াৰ পৰা তোমালোকে মাইণ্ডত সোমাই লোৱা মেমৰি ডাউনলোড কৰি লোৱা তোমালোকৰ মেমৰি এতিয়া টোটেলি ব্লেংক হৈ আছে তোমালোকৰ মেমৰি ডাউনলোড কৰা সেইবিলাক যিবিলাকে তোমালোকৰ লাইফক গ্ৰ' ৱাইন কৰিব পাৰে এনেকুৱা কামবিলাক তোমালোকে আঁতৰাই পঠিওৱা যিবিলাক কামে তোমালোকৰ ব্যক্তি জীৱনক নকৰাত্মক ভাৱনাৰে ভৰি দিয়ে সেইবিলাক মানুহৰ পৰা তোমালোকে আঁতৰি অহা যিবিলাক মানুহে তোমালোকক হতাশাৰ পিনে নিৰাশাৰ পিনে ঠেলি লৈ গৈ আছে তোমালোকক ভাল উপদেশ দিয়াৰ পৰিৱৰ্তে তোমালোকক নকৰাত্মক নৈগিক যিখিনি দৃষ্টিভংগী আছে তোমালোকৰ পৰা দিছে তুমি নোৱাৰিবা তোমাৰ একো সামৰ্থ্য নাই তুমি যিমান চেষ্টা কৰিলে নোৱাৰা তোমাৰ দৰে বহুত আহিছে বহুতে কৰিছে বহুত গৈছে কিন্তু সফল হ'ব পৰা নাই তেনেকুৱা মানুহক লাহে লাহে আঁতৰাই দিয়া কারণ সেই মানুষ না তো নিজে সফল হব পারে না কারো সফল করাব পারে সেইখানে মানুষ ওসর যা যে মানুষ তুমি পারিবা তুমি অলপমান ধৈর্য ধরা অলপমান কষ্ট স্বীকার করা অলপমান সহিষ্ণুশীল হওয়া তারপর তুমি অলপমান ফোকাস করা লাগলে তুমি অলপমান মেডিটেশন করা তুমি তোমার এনার্জি তুমি বুঝবলে চেষ্টা করা তোমার যেখানে ক্যাপাসিটি আর ক্যাপাবিলিটি আছে সেইখানে তুমি আন্ডারস্ট্যান্ড করবলে চেষ্টা করা তুমি অলপমান সময় ধৈর্য ধরে বহা তারপর তুমি গতি খোঁজ আরম্ভ করা দেখিবা লক্ষ্য স্থান তুমি পাবাই সেইজন মানুহেই আচলতে মানুহ সেইজন মানুহৰ আওপতে দুৰ্বলও গতি দিব আৰম্ভ কৰে এজন ল'ৰা ছোৱালী তোমালোকে সৰুতে দেখিছা তোমালোকে সৰু কাল দেখা নাই কিন্তু তোমালোকে সৰু ল'ৰা ছোৱালী দেখিছা খোজ কাঢ়িবলৈ যাওঁতে খোজত খাই পৰি যায় নে নাই যদি তুমি দৌৰি ওচৰলৈকে আহা তেওঁ কান্দি দিব কি কৰিব কান্দি দিব তুমি য'ত আছা তাতে যাওঁ তাৰ পৰা চাই যায় এই উঠা উঠা পাৰিবাচোন তুমি একো নহয় তুমি ইয় তুমি ষ্ট্ৰং উঠা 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 মই আছো তো তুমি উঠাছো অলপমান পিছত দেখিবা সি নিজে উঠি গৈছে তুমি লাহে লাহে হাত আহাছ আহাছ নচলে তুমি এখোজ আগুৱাই দেখি তোমাৰ ওচৰলৈকে খোজকাঢ়ি আগুৱাই গৈ থাকিব সি আৰু নাকান্দে তাৰপিছত কোৱা দেখিছা তুমি পাৰিলা নে নাই গতিকে আজিৰ পৰা যেতিয়াই পৰিবা তেতিয়াই উঠিবলৈ চেষ্টা কৰিবা কাৰণ তুমি পাৰা আৰু দ্বিতীয়বাৰ যেতিয়াই পিছলৈ পৰিব নহয় সি কাৰো কাৰণে অপেক্ষা নকৰে সি নিজে গৈ থাকিব ইয়েছ আমি তাকে কৰিব লাগে আমি তাকে কৰিব লাগে তো তোমালোকে বুজিবলৈ চেষ্টা কৰা যে তোমালোকে কোনটো পথেৰে গতি কৰিছা কিয় গতি কৰিছা যদি তোমালোকে বুজা তোমালোকে এই মৰ এই সময়ত তোমালোকে কি তোমালোকে এই সময়ত কি ছাত্ৰ এই সময়ত তোমালোকে ছাত্ৰ আৰু ছাত্ৰৰ কৰ্তব্য কি শিক্ষা আহৰণ কৰা পঢ়া শুনা কৰা কেনেকৈ কেনেকৈ পঢ়া শুনা কৰা পঢ়া শুনাটো সকলোৱে কৰিছে তোমালোকে ক্লাস ওয়ানৰ পৰা বৰ্তমানলৈকে পঢ়িয়ে আছে কিন্তু মোৰ প্ৰশ্নটো সেইটো নহয় মোৰ প্ৰশ্নটো হৈছে কেনেকৈ পঢ়িছা কেনেকৈ পঢ়িছা তোমালোকে পঢ়াটো সকলোৱে কৰে ন তোমালোকে কেনেকৈ পঢ়িছা তোমালোকে ছাত্ৰ তো ছাত্ৰৰ কাৰণে এটা নীতি দিয়া হৈছে ছাত্ৰ নাম অধ্যয়নম শুনিছা নে নাই বাক্যটো তোমালোকে শুনিছা কিমানজনে শুনিছা বহুতে শুনা নাই যে লাগিছে তো যেতিয়ালৈকে তোমালোকে ছাত্র এজনের কর্তব্য বুঝি নপাও তেতিয়ালৈকে ভাল ছাত্র হব নোৱাৰা তো ছাত্র এজনের প্রথম কর্তব্য হৈছে যে ছাত্রান অধ্যয়নক তপ অধ্যয়নক তেওঁ কেনেকে কৰিব তপস্যার দৰে কৰিব তোমালোকে তপস্যা কৰিছা নে নাই তোমালোকৰ ভিতৰত সজাগতা সচেতনতা সাবধানতা আছে নে নাই আছে
কিমান জনের ভিতর আছে পদে একটা কথা মন পড়িবা পদে মন পড়িবা আমার হাতৰ পাঁচটা আঙুলি সমান নহয় কিন্তু পাঁচটা আঙুলি যদি এক হয় তেতিয়া সমান হয় যায় সমান আছে না নাই ইয়াত শক্তি আছে না নাই ই যদি পাঁচ মারে কইব পারিব কোন ভাই কিন্তু এটা আঙুলি যদি পাঁচ মারে মারিব পারিব দৰে তোমালোক ইয়া জিমান ইষ্টৰেজ আছে সকলোই যদি একেলগে মুঠি বান্ধি বলে আরম্ভ করানো হয় দেখিবা তোমালোকৰ হিলাব পৰা শক্তি তোমালোকৰ সৰত কোনো না থাকিব তো তোমালোকৰ মাজত যিখিনি দুৰ্বল ষ্টুডেন্টছ আছে যিখিনি সবল ষ্টুডেন্টছ তোমালোকে তেওঁলোকৰ কাফত বহা অথবা দুৰ্বলখিনি সবলৰ কাফত বহা আৰু যিখিনি বুজি পোৱা নাই তেওঁলোকে তাৰ পৰা বুজিবলৈ চেষ্টা কৰিব তেতিয়া তোমালোকৰ যিমানখিনি ষ্টুডেন্টছ আছে প্ৰত্যেক ষ্টুডেন্টছে সমানে গ্ৰো কৰিব পাৰে পাৰিবনে নাই যদি সবলে দুৰ্বলৰ ওচৰত গৈ দুৰ্বলক যদি সবলৈকে ৰূপান্তৰিত কৰিব নোৱাৰে তেনেহলে শক্তিশালী হোৱাৰ কোনো অৰ্থ না থাকে আৰু শক্তিশালী বিনা কাৰণত কাকো আক্ৰমণ সিংহক কোনো সিংহই কেতিয়াবা কাৰোবাক আক্ৰমণ কৰা শুনিছা কিয় নকৰে সিংহই আক্ৰমণ কাৰণ সিংহৰ নিজৰ প্ৰতি বিশ্বাস আছে নিজৰ শক্তিৰ প্ৰতি বিশ্বাস আছে তেওঁ জানে যেতিয়া মই ৰাস্তা দি ওলাম তেতিয়া সকলোৱে মোৰ ৰাস্তা মই কাজিয়া কৰা দৰকাৰ নাই তো তোমালোকে এনেকুৱা এটা পার্সোনালিটি তৈয়ার করা যেটো পার্সোনালিটি করবা কি হওয়ার লগে লগে এটা পরিবেশ সাইলেন্ট হয়ে যাব আর তোমাক শুনিবলৈ চেষ্টা করব তোমাক জানিবলৈ চেষ্টা করব আর তুমি কোনটো পথে গৈ আছা আর কোনটো পথে গৈ তুমি কি কৰিছা আর কাক কেনেদৰে কৰাব খুজিছা সেই কথাটো জানিবৰ কাৰণে তেওঁ আগ্ৰহী হ'ব আর তেওঁৰ কথা শুনোতে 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 এনেকুৱা এটা পৰ্যায় আহিব ইয়াৰ ভিতৰৰ ভিতৰত এটা সেলফ কনফিডেন্স গ্ৰো হ'ব যেটো বিশ্বাসৰ পৰা পাব পাৰিব যে ইয়েস আই ক্যান ডু ইট মই কৰিব পাৰো তোমালোকৰ ভিতৰত এই বিশ্বাসটো তোমালোকে জন্মাব লাগিব সেই পৰিমার্জিত পৰিবেশটো তোমালোকে গঢ়িব লাগিব এতিয়া তোমালোকে ইমান ধুনীয়াকৈ বহিছা কিমান ভাল লাগিছে বেয়া লাগিছে তোমালোকক আমি সজাগ কৰিবলৈ চেষ্টা কৰিছো এই কাৰণে কৰিছো যে তোমালোকক মই বৰ ভাল পাওঁ যদি আমাৰ ইয়াং স্টেজ আমাৰ যদি ইউথ যদি মজবুত নহয় তেনেহলে সমাজ পংগুত্বলৈকে গতি কৰিব যিটো মই নিবিচাৰোঁ আচলতে আমি কালচাৰেলি গ্ৰো কৰাবলৈ চেষ্টা কৰিছোঁ কাৰণ যদি সংস্কাৰ নাথাকে তেতিয়া সংস্কৃতি নাথাকিব যেতিয়া সংস্কৃতি নাথাকিব তেতিয়া ভাষা আৰু জাতি দুয়োটাই অস্তিত্বৰ সংকটত ভুগিব সংস্কাৰ আমাৰ মূলধন যদি আমাৰ ভিতৰত সেইখিনি সংস্কাৰ নাথাকে যে আমি পিতৃ মাতৃ কেনেকৈ শুশ্রূষা করে বাসার আসর ব্যবহার করি শিক্ষকক কেনেদরে করি জ্যেষ্ঠজনক কেনেদরে করি গুরু গোসাই কেনেদরে মান্যতা দিই যেতালেকে আমার মাজত সেই জ্ঞানটো নাহিব সেই ভাবটো নাহিব তেতিয়ালৈকে আমি নিজক ভাল বোলাব নোৱাৰো তোমালোকে কেতিয়াবা সোধা তোমালোকৰ মাক দেউতাক তোমালোকৰ মাক দেউতাক সুখী হয়নে সুধিছা কেতিয়াবা তোমালোকে আজি যাই সুধিবা কাষত বহিবা বহাইলে কবা মা দেউতা তোমালোকে আমার কারণে বহুত করেছা তুমি আজি পাঁচ মিনিট সময় মোর ওসর বহা তোমার মই অলমান কথা পাতি আই বেলা কি কবা জানা তুমি আর আজি মোর কি কথা পাতি নহয় বহাসন অকনমান অকনমান বহা লাহেকে বহাই লবা চকীত বহাইলে একো কথা পাতিব নালাগে তুমি অকনমান দূরত আহা আর মা দেউতাকৰ চকুৰ পিনে চোৱা বহুত কথা বুজি পাবা তুমি বহুত কথা তেওঁ বুজি পাব নকোৱাকৈ এটা পৰিৱেশ এনেকুৱাকৈ গঢ়ি উঠিব তোমাৰ হৃদয়ত এনেকুৱা এটা আনন্দ জাগি উঠিব এনেকুৱাকৈ গদগদ এটা ভাৱ আহিব হয়তো চকু পানীও ওলাই যাব পাৰে কোনো ধৰণৰ কথা নকোৱাকৈ তাৰপিছত লাহেকৈ তুমি আঁঠু কাঢ়ি চৰণ দুখন চুই কপালখন চৰণত লগাই সেৱাটি কৰা একো ক'ব নালাগে আৰু মাক দেউতাকে কোৱা মা ইমান দিনে মই যিমানখিনি বেয়া কাম কৰিছোঁ যিমানখিনি ভুল কাম কৰিছোঁ যিমানখিনি কষ্ট দিয়া কাম কৰিছোঁ আজি মই ক্ষমা খুজিছোঁ তুমি মোক ক্ষমা কৰা আৰু আশীৰ্বাদ দিয়া যাতে আজিৰ পৰা মই ভাল কাম কৰিব পাৰোঁ তোমালোকে কষ্ট পোৱাকে অশান্তি পোৱাকে দুখ পোৱাকে যাতে মই কোনো কাম নকৰোঁ মোক যাতে ভগৱানে শক্তি দিয়ে পৰমেশ্বৰে শক্তি দিয়ে আল্লাহ গড যি যি বুলি নামাৰে লাগিলে মোক যাতে সেই শক্তিটো দিয়ে তুমি আশীৰ্বাদ দিয়া সেই দিনটো তোমালোকৰ জীৱনৰ যি ইতিহাস হ'ব সদায় তোমালোকক শক্তি আৰু সাহস দি থাকিব পৰিস্থিতি কালি আমাক মাক দেউতাকে আমাৰ পৰা কিবা বিচাৰে নে বিচাৰে একো নিবিচাৰে বিচাৰে মাক দেউতাকে বিচাৰে মোৰ সন্তান দহজন সন্মানীয় ব্যক্তিৰ ভিতৰৰ এজন হ'ব মাক দেউতাকে সদায় বিচাৰে সুধিবা তেওঁলোকৰ সপোন কি
তেওঁলোকৰ হপন মোৰ সন্তান 10 জন সন্মানীয় ব্যক্তি এজন হ'ব সমাজত যেতিয়া তেওঁ খোজ কাঢ়িব তেতিয়া সমাজৰ মানুহে পাব সুৱা সুৱা অমুকৰ মা হৈছে তোমালোকে আজি পিতৃ পৰিচয়ৰে পৰিচিত হৈছে এলে কোৱা কৰা যে পিতৃ তোমাৰ পৰিচয় দি পলাই গৌৰৱ কৰিব তোমালোকে আজি পৰা এটো চেলেঞ্জ একসেপ্ট কৰা পয়সা তোমালোকে আজি এনে কোয়া কৰা তোমালোকে প্ৰতিশ্ৰুতি দেব কথা দিয়া পাবলে কোয়া হয় আজি আজি শিক্ষক শিক্ষক শিক্ষয়িত্রী শিক্ষয়িত্রী আৰু আৰু বিদ্যা মন্দিৰত বিদ্যা মন্দিৰত উপস্থিত হৈ উপস্থিত হৈ চকু বন্ধ কৰা দিয়া চকু বন্ধ কৰা দিয়া আইছে কিয়া আন্তরিকতারে নিজক প্রতিশ্রুতিবদ্ধ করিলো মোর পরিচয়রে পিতৃমাতৃ পরিচিত আজি এই প্রতিশ্রুতি পরমেশ্বরক সাক্ষী রাখি গ্রহণ করি হে পরমেশ্বর শক্তি দিয়া বুদ্ধি দিয়া যাতে মোর পিতৃমাতৃ মোক লই সদা গৌরব করিব সমাজে মোক লৈ সদা গৌৰৱ কৰিব পাৰে মোক শক্তি দিয়া শক্তি দিয়া মই যেন এই প্ৰতিশ্ৰুতি ৰক্ষাত সফল হওঁ কেনে লাগিছে এতিয়া আমরা তোমালোকে প্রতিশ্রুতি লৈছা কি লৈছা প্রতিশ্রুতি লৈছা এতিয়া কিন্তু তোমালোকে ভীষ্মৰ দৰে হ'ব লাগিব যদি কুরুক্ষেত্র যুদ্ধ করিব লাগে করি সহস্রাধিক যোদ্ধা যদি নিপাত হয় হব কিন্তু ধর্ম সংস্থাপন হবই লাগিব অর্থাৎ প্রতিজ্ঞা পূর্ণ হবই লাগিব আমি সফল হবই লাগিব আর যেতালেকে সফল নহও তেতালেকে লাগে সর্বপর্যাপ্ত কই থাকি কিন্তু হস্তিনাপুরের শান্তি মই দেখিলে পরলোক গতি পায় এতিয়া গোটেই পৃথিবীখন মৌনতারে ভরি পড়ে এতিয়া এক অসুরি ভঙ্গে প্রবল ধুমুহা আহিব অথবা সাইক্লোন আহিব অথবা এনেকুৱা এটা মহাপ্ৰলয়ৰ আগজাননী দি আছে যিটো আমি অনুভৱ কৰাব কৰিব পৰা নাই কিন্তু ক্ষন্তেক সময়ৰ ভিতৰতে গোটেই পৃথিৱী অন্ধকাৰাচ্ছন্ন হৈ যায় যেতিয়া পৃথিৱী শান্ত হৈ পৰিব সেইদিনা জানিবা যে এটা অপৰিম সংকেত আমাৰ আগত দি আছে কথা পাতা মনে জীবন কাল চিন্তা করে করিব পরীক্ষা করে দিব করিব করে ফল করে পাব গুরুত্ব করে দিব ঠিক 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 করে সময় গৈছে উনি পাখি লগা হারর নিচিনা অবিরাম বহুদূর ইয়ার গতি সময় তাপর অতি পড়িবলগিয়া আছে বহু জীবন তোমার চিন্তিবা তুমি না থাকিবা কারো ভাবে রই রই থাকা যদি কারো অপেক্ষা তুমি যাবা ৰৈ নাথাকিবা সময়ৰ গতি খোজেৰে গতি দি থকা যিদিনা সময় স্তব্ধ হ'ব সিদিনা পৃথিৱী ধ্বংস হ'ব গতিকে সময় স্তব্ধ হোৱাৰ আগত নিজক এনেকৈ গঢ়া যাতে পৃথিৱী ধ্বংস হোৱাৰ পিছতো এনেকুৱাই হয় যে পৃথিৱীখনটো আছিল আৰু পৃথিৱীত ভাল মানুহ আছিল এনেকুৱা নকৰিবা জীৱ জন্তু মৰিলে যেনেদৰে কোনেও শোক নকৰে তেনেকুৱাকৈ জীৱনক মৰিবলৈ প্ৰয়াস নকৰিবা বিয়া হবলৈ সময় নালাগে কিন্তু ভাল হবলৈ সাধনা লাগে ভাল হবলৈ সাধনা লাগে সাধনা কৰা তপস্যা কৰা ছাত্ৰাণাম অধ্যয়নম তপ তোমালোকৰ মাক দেউতাকে কাম কৰিবলৈ পঠায় নেকি কয় নেকি উপার্জন করে লইয়া তেতিয়াহে ঘর চলিব তেতিয়া খাবলৈ দিম তেতিয়া পড়িব পাৰিবা তেতিয়া পিন্ধিবলৈ দিম কয় নেকি যদি নকয় তেনেহলে তোমালোকৰ কাম ফিলে ঠিক মতে কৰিছানে নাই যি ফাঁকি দিয়ে আচলতে তেওঁ নিজকে ফাঁকি দিয়ে তুমি ফাঁকি দিলে মোৰ কিবা লছ আছে নেকি শিক্ষক শিক্ষয়িত্ৰীৰ কিবা লছ হ'ব নেকি পৰীক্ষা কৰি দিব ফল কৰে পাবা তো শিক্ষক শিক্ষয়িত্ৰীৰ লছ কি তুমি নপৰাকৈ যদি কোৱা বোলে মই পঢ়িছো তুমি নপৰাকৈ যদি কৰা বোলে মই পঢ়িছো তেতিয়াহ'লে যেন ক্ষতিটো তোমাৰ নহয় নিশ্চয় হ'ব ন গতিকে তোমালোকে শুনা এগৰাকী টিচাৰ টিচাৰৰ যিটো সন্মান তোমালোকে সদায় ৰাখিবা পিতৃ মাতৃৰ সন্মান সদায় ৰাখিবা ইয়াৰ পৰা যোৱাৰ লগে লগে তোমালোকক যদি ভাল পোৱা মানুহ কোনোবা আছে তো পিতৃ মাতৃ আছে তোমালোকক খুব মৰম কৰা মানুহ আছে যদি
পিতৃ মাতৃ তোমালোক কেয়ার করা যদি মানুহ আছে পিতৃ মাতৃ তোমালোক জিবলা কো ভাল কো নহয় আজি কালে ফেসবুক ফ্রেন্ড কিছমান বনাই লৈছা হোয়াটসঅ্যাপ ফ্রেন্ড বনাই লৈছা তোমালোকে ভাবা তেও মোর বেস্ট ফ্রেন্ড তেও বাইরে মোর এখন নাই তেও তোমাক এক দিন দুই দিন তিন দিন পাহাই গলো তার পিছত ন করে তোমালোকে বহুত হাজার ফেসবুক ফ্রেন্ড পাইছা রাস্তা দিয়ে যোয়া দেখা পায় তোমাক মা দি দিয়ে বহি তোমার কোন কথা দেখাছা কিন্তু সেইজন ফ্রেন্ড যাক তোমার পোস্ট দিব সো কিউট সো প্রিটি হাউ সুইট এনে কো দিব আই লাভ ইউ কিন্তু যেতিয়া প্র্যাকটিক্যাল ফ্রেন্ড যাইব তেতিয়া আই হেট ইউ চিনি না পাম নহয় ও ফেসবুক ফ্রেন্ড নেকি ও কিবা মাত্র দেখো লাইক কমেন্ট ইউ দ্যাটস সাফিসিয়েন্ট এনে কো ফ্রেন্ড দরকার নাই জি তোমাক এভার কেয়ার করে কেমন লাগে তোমাক ইভার কেয়ার করে করে ইভার কেয়ার করে করে শিক্ষক শিক্ষিত করে শিক্ষক শিক্ষিত তোমালোকৰ জীৱনটো ইমানে সিনসিয়ার যে তোমালোকে যদি ফেইল হোৱা নহয় স্কুলৰ বতা হ'ব কি কয় কি কয় বতা হ'ব কিন্তু তোমালোকে কেনেকুৱা ছাত্ৰ এই কথাটো নিৰ্ভৰ কৰিব তোমালোকৰ এইচএছএলচি পৰীক্ষা তোমালোকৰ শিক্ষকসকলৰ যদি মনত কিবা হক আছে এটা দূৰ কৰিব লাগিব ৰেসপন্সিবিলিটি তোমালোকৰ কাৰ তোমালোকে শিক্ষকক গুৰু দক্ষিণা দিয়া এতিয়া তোমালোকৰ গুৰু দক্ষিণা হ'ব তোমালোকৰ মেট্ৰিক পৰীক্ষা ৰিজাল্ট রেজাল্ট এনে কো হবলে কো শিক্ষক শিক্ষতে যে ধরনের আশা করেছে প্রত্যেক শিক্ষক শিক্ষতে প্রতিখন স্কুল আশা করে যে আমার স্কুলের এইবার 100% রেজাল্ট হব আর 60% ফার্স্ট ডিভিশন পাব 20% ডিস্টিংশন পাব আর বাকি যে 20% আছে তার মাঝে দিয়ে যারা কিবাকে পার হয়ে ওলাই আহে তো তোমালোকে সেইবিলাক গুছাই দিয়া সিধা করা তোমালোকৰ জার্নি করা গুড বেটার এন্ড বেস্ট গুড বেটার এন্ড বেস্ট যদি তোমালোকে বেস্ট হব পারিছা তেতিয়া ভয় কৰিব লগা নাই যদি বেস্ট হব পারিছা তেতিয়া ভয় হব লগা গুডৰ অপজিট আছে বেস্টৰ অপজিট আছে নেকি বেস্টৰ অপজিট ওয়ার্ড আছে বেস্টৰ অপজিট ওয়ার্ড নাই গুডৰ অপজিট ওয়ার্ড আছে গুডৰ অপজিট ওয়ার্ড কি ব্যাড গতিকে গুডত থাকিব না লাগে গুড বেটার এন্ড বেস্ট লৈকে তোমালোকে আহা এতিয়া তোমালোকে বেস্ট লৈকে কি আহিবা মই ক্লাসিফিকেশন কৰি পাইছো আমাৰ তিনিটা গ্ৰেড তো আমাৰ পৰীক্ষা বিলাক এনেকুৱাকে ক্লাসিফিকেশন কৰা হয় 30% মানে পাস 60% মানে পাস ডিভিশন আর 90% মানে বেস্ট এটা কি ক্লাসিফিকেশন করে না তো এটু তোমাদের ধারণা দিয়ে বাদ দিয়ে এই ধারণা দিয়ে যে তোমাদের এনে কে লওয়া 30% মানে গুড 60% মানে আর 90% মানে জি মানুহে 90% পাবৰ কাৰণে চেষ্টা কৰিব কি কেৱল কিতাপৰ লগত ৰিলেচন কৰে তাৰ লগত ৰিলেচন কৰে তাৰ বাহিৰে কি একো দেখা নাই তাৰ বাহিৰে কি একো দেখা নাই এনেকে ওচৰত পানীৰ গ্লাছ দিছেনে গাখীৰৰ গ্লাছ দিছে সেই কথাটো তেওঁ বুজি নাপায় তো তেওঁৰ কাৰণে তেওঁৰ ওচৰৰ পৰা ৰিলেচনছ বিলাক লাহে লাহে আঁতৰি যাবলৈ আৰম্ভ কৰে তো ৰিলেচনশ্বিপটা দেখ কিন্তু যদি আমি বেষ্ট হওঁ তেতিয়াহ'লে আমাৰ ৰিলেচনশ্বিপ মজবুত হৈ থাকিব আৰু আমি যিটো পাব লগা আছে সেইটো আমি পাম তো তোমালোকে এই 30% 60% 90%ৰ কাৰণে পঢ়া শুনা কৰিব নালাগে তোমালোকে গুটৰ পৰা বেষ্ট লৈকে পঢ়া শুনা কৰিব লাগে আৰু তোমালোকে কব পাৰিব লাগিব আই এম ডি কেতিয়াবা কৈ পাইছা নে নাই আজি এবাৰ কোৱাছো নিজে নিজে আই এম ডি বেষ্ট আই এম মানে কোন দেখো এসে পাইছে কোৱা আই এম ডি বেষ্ট আই এম কোন দেখুৱাই নাই মই মই কোৱা আই এম দি বেষ্ট মানুহ সদায় আনৰ গাঁৱলৈ দেখুৱাই আনৰ গাঁৱলৈ দেখিলে তিনিটা আঙুলি নিজৰ পিনে আছে আছে নে নাই সি কৈ আছে তুমিতো মোক দেখুৱাইছা তোমাক চা তোমাক চা তোমাক চা তোমাক চা তোমাক চা তোমাক চা তো গতিকে নিজকে চা আই এম দি যদি সমালোচনা কৰিব লাগে নিজক সমালোচনা কৰা যদি দোষ দিব লাগে নিজক দোষ দিয়া যদি কিবা কৰিব লাগে নিজে কৰা যদি কিবা পাব লাগে তেনেহ'লে নিজৰ পৰিশ্ৰমৰ বলত লাভ কৰিব লাগিব কেতিয়া হলে দেখিবা তোমালোকৰ জীৱনত কোনেও এপ্লাই দিব নোৱাৰে কোনেও এপ্লাই দিব নোৱাৰিব শক্তি কাৰ বেলেগৰ শক্তি জীৱনৰ নিজৰ শক্তি উদযাপন কৰিবা নিজৰ শক্তি নাথাকিলে বেলেগে তোমাক আদৰ কৰিব নেকি দুৰ্বল মানুহক কোনোবাই মৰম কৰে নেকি শক্তিশালী তো সদায় দুৰ্বলৰ ওপৰত শোষণ কৰি তো নিজে চলি আছে গতিকে যাতে শোষণ কৰিব নোৱাৰে তাৰ কাৰণে নিজক প্ৰস্তুত কৰিব লাগিব অৰ্থাৎ প্রতিটো সমস্যার সমাধান নিজৰ যোগ্যতার বলেৰে উদ্ধাৰি আনিব লাগিব আৰু নিজে থিয় হৈ কব লাগিব ইয়েছ আই এম দি বেষ্ট মই যি কোনো পৰিস্থিতিৰ লগত যুঁজিব পৰা সামৰ্থ্য ৰাখো মোৰ টেকনিক হিচাপ মোৰ নিজৰ ওপৰত আছে তো তোমালোকে বেষ্ট হ'ব পাৰিবা তাৰ কাৰণে তোমালোকে এটা কাম কৰা কি কাম কি হৈছে সেল্ফ কনফিডেন্স
তোমালকে নিজৰ প্ৰতি বিশ্বাস এটা স্থাপন কৰা যাক আত্মবিশ্বাস বুলি কোৱা হয় তোমালোকৰ আত্মবিশ্বাস কেনে কৈ আহিব তোমালোকৰ আত্মবিশ্বাস আহিব যেতিয়া তোমালোকে এটা বিষয় খৰচি মাৰি অধ্যয়ন কৰিবা যেতিয়া বিষয়টো তোমালোকে নুবুজালৈকে এৰি নিদিবা তেতিয়ালৈকে তোমালোকৰ বিষয়টো কেনে ধৰণৰ ব্যৱস্থা ৰখা আছে ব্যৱস্থাটো তোমালোকে পূৰ্ণকৈ উপলব্ধি কৰিব নোৱাৰিবা তেতিয়ালৈকে বস্তুটো তোমালোকে এৰি নিদিবা তো আজি তোমালোকৰ মই অলপ লাউডলি কথা কব লগা হৈছে কাৰণ তোমালোকৰ ইয়াত লাউড স্পিকাৰ নাই লাউড স্পিকাৰ নথকাৰ কাৰণে তোমালোকক জোৰে কথা কব লাগিছে কাৰণ লাষ্টৰ জন পুনৰ পাব লাগিব মোৰ লক্ষ্য ফাৰ্ষ্ট বেঞ্চৰ জন নহয় মোৰ লক্ষ্য হৈছে লাষ্ট বেঞ্চৰ জন কাৰণ লাষ্ট বেঞ্চৰ জন যদি আমি ফাৰ্ষ্ট বেঞ্চত আহিব পাৰো তেতিয়া আমাৰ জীৱনৰ সফলতা আৰু শিক্ষকৰ পাঠ্যগতা তাতেই যিজনে একেবাৰে বুজি নাপায় যাক আমি ডাল বুলি কওঁ সেই ডালজনক ভাল কৰিব লাগে ডালজনক ভাল কৰিব লাগে তেতিয়াই তো ভাল হ'ব কিন্তু আমি ইয়াত যদি কিমানজন ষ্টুডেণ্টছ আছে ইয়াত কিমানজন আছে এভাৰেজ 80 জন 80 জন ষ্টুডেণ্টছৰ ভিতৰত যদি দুইজনক ফেইল কৰা স্কুলখনৰ ৰেকৰ্ডটো ভাল নহ'ব কিন্তু যদি তোমালোকে 80 জনে পাছ কৰা তেতিয়া স্কুলটোৰ ৰেকৰ্ড ভাল হ'ব বা অন্য জানিব তাৰপিছত আহিব থাৰ্ড ডিভিশ্যন ফাৰ্ষ্ট ডিভিশ্যন থেকে ডিভিশ্যন ডিষ্ট্ৰিকশ্যন হয়নে কিন্তু প্ৰথমতে বিচাৰিব যে কিমান পাৰ্চেণ্ট পাছ কৰিছে তো তোমালোকৰ মাজত তোমালোকে জানা কোনজন ষ্টুডেণ্টছ কেনেকুৱা তোমালোকে ইজনে সিজনৰ লগত বুজা বুজি হোৱা আৰু যিজনে নোৱাৰা তেওঁৰ ওচৰত এতিয়াও তোমালোকৰ সময় আছে কিমান দিন সময় আছে দুইবাৰ কিমান দিন আছে যিসকলে যি যি ছাবজেক্টত দুখন ছাৰসকলৰ ওচৰত যোৱা লাগিলে ঘৰত যোৱা তোমালোকে সেইটো বুজি লোৱা কাৰণ তোমালোকে কি হ'ব লাগিব বেষ্ট কি হ'ব লাগিব বেষ্ট বেষ্ট হ'বৰ কাৰণে তোমালোকে এতিয়াৰ পৰা হাৰ্ড ৱৰ্ক কৰিব লাগিব তো তিনিটা মন্ত্ৰ তোমালোকে মনত ৰাখিবা ফাৰ্ষ্ট ইম্পৰ্টেন্স অফ টাইম ইম্পৰ্টেন্স অফ সময়ৰ গুৰুত্ব এতিয়া তোমালোকৰ সময় অৱহেলা কৰাৰ সময় নাই সময়ক তোমালোকে আওকাণ কৰাৰ সময় নাই সময়ৰ লগত ধেমালি কৰাৰ সময় নাই এতিয়া সময় তোমালোকৰ অধ্যয়ন কৰা অধ্যয়ন কিহৰ কাৰণে কৰিবা তোমালোকে আই এম দি বেষ্ট ষ্টুডেণ্টছ আই এম দি বেষ্ট ইম্পৰ্টেন্স অফ এই সময়ৰ গুৰুত্ব কেনেকৈ দিম তাৰ কাৰণে কি কৰিব লাগিব ইম্পৰ্টেন্স অফ ষ্টাডি অধ্যয়নৰ গুৰুত্ব দিব কি দিব লাগিব অর্থাৎ আমার যেখানে সময় থাকবে এই সময়খিন বিষয় যদি থাকিব যদি মেইন সাবজেক্ট কিটো হব স্টাডি কি খোয়া লোয়া পিন্ধা উড়া এক ঘন্টা দেরিকে খেলেও এক হয় কিন্তু যদি পড়াশোনা সময় মতো না করো তাহলে আয়ত্ত হব আর পড়াশোনা করবলে সদায় একটা শান্ত পরিবেশ লাগে একটা সুস্থির পরিবেশ লাগে যদি হয়ে হল্লা হুলস্থুল হয়ে থাকে তাহলে পড়াশোনা মনত নাথাকে আৰু পঢ়াশুনাৰ ভাল মনত ৰখাৰ সময়টো হৈছে ৰাতিপুৱা তোমালোকে ৰাতিপুৱা 4:30 মানত উঠা তোমালোকে 7টা বজালৈকে টেবুলত থকা একান্ত মনে থকা আৰু অধ্যয়নত গুৰুত্ব দিয়া দেখিবা 3 ঘণ্টা সময় যিখিনি তোমালোকে অধ্যয়ন কৰিছে গোটেই তোমালোকৰ মেমৰাইজ হৈ গৈছে হয়নে নহয় আমাৰ ল'ৰা ছোৱালী কি কৰে বেছি ৰাতিলৈকে পঢ়ে 12:00 এটালৈকে 12:00 এটালৈকে পঢ়াৰ দৰকাৰেই নাই কাপ্তাৰ পিএমত কি হয় জানানে নাই আমাৰ সমস্ত বডি চেলছ কি হয় টায়াৰ্ড হৈ যায় ক্লান্ত হৈ যায় তেওঁ বিশ্রাম বিচাৰে চকু হাত বহিলে উঠিবলৈ মন নাযায় হাতত কিবা দাঙিবলৈ মন নাযায় যিমান ৰাতি হয় ৰাতি দেখিবা গছ পাত ফল মূল সব কিফালে হয় তলমুৱা হয় কিয় তেওঁলোকৰ এনাৰ্জি নাই লছ হৈ গৈছে তো যেতিয়া ৰাতি 12টা পাৰ হৈ যায় তাৰপিছত আমাৰ বডি চেলছে এক্টিভ হৈ নাথাকে তো যেতিয়া এক্টিভ হৈ নাথাকে আমি যিমানে নপঢ়ো লাগিলে আমাৰ মাইণ্ডত নাথাকে তো সো তোমালোকে ৰাতি 11টা বজাত টোপনি যোৱা আৰ্লি টু বেড এণ্ড আৰ্লি টু ৰাইজ মেক্স এ মেন হেলদি ৱেলদি এণ্ড ৱাইজ তে ফলোতে আমাক শিকাইছিলে নাই কিন্তু আমি ফলো কৰা নাই আমি শুনিছোঁ পঢ়িছোঁ কিন্তু আমি ফলো কৰা নাই তোমালোকে ফলো কৰিবলৈ আৰম্ভ কৰা লাষ্ট লাষ্ট পইণ্ট ইম্পৰ্টেন্স অফ লাইফ তোমালোকে সময়ৰ গুৰুত্ব দিবলৈ শিকিলা তোমালোকে অধ্যয়নৰ গুৰুত্ব দিলা তোমালোকে এতিয়া জীৱনৰ গুৰুত্ব উপলব্ধি কৰা এই সময়টো যদি তোমালোকে ভালদৰে উদযাপন নকৰা এই সময়টো যদি তোমালোকে ভালদৰে অধ্যয়ন নকৰা এই সময়টোত যদি তোমালোকে ভালদৰে গুৰুত্ব নিদিয়া কালি যেতিয়া মেট্ৰিক পৰীক্ষাৰ ৰিজাল্ট আহিব ৰিজাল্টত যেতিয়া ফেইল নামৰ এটা ৰাবাৰ ষ্টাম্প বহিব তাৰপিছত গোটেই জীৱন পস্তাই থাকিব লাগিব যে অমুক চনত 2023 চনত মই মেট্ৰিক পৰীক্ষা দিছিলোঁ কিন্তু দুৰ্ভাগ্য মই সফল হ'ব নোৱাৰিলোঁ সেই ইতিহাসে তোমালোকৰ মৃত্যু পৰ্যন্ত বাৰে বাৰে কামুৰি থাকিব আৰু ইমান তোমালোকে বৰি ফিল কৰিব নহয় তোমালোকে ভাবিবা মোৰ জীৱনৰ কামেই তাত কেনেকুৱা কৰা না যেতিয়া তোমাৰ দুখৰ দিন আহিব আজি পাৰ কৰা সুখৰ দিনটো ভাবিবা আৰু দুখৰ দিনটো লাহে লাহে আঁতৰি যাব কিন্তু যদি তোমাৰ দুখৰ দিনত সুখৰ কথা ভাবিবলৈ কোনো স্মৃতিয়েই নাথাকে তেতিয়াহ'লে তো জীৱন বৰিং হৈ যাব তো এই তিনিটা কথা তোমালোকে গুৰুত্ব দিবা ইম্পৰ্টেন্স অফ টাইম ইম্পৰ্টেন্স অফ ষ্টাডি আৰু ইম্পৰ্টেন্স অফ
Aku
Serial dekha hokole
Thank you.